কংগ্রেসের বিধায়িকা নন্দিতা দাসক মন কর। নন্দিতা দাসর চকুত পানি। বৃহস্পতিবার নিশা অনুষ্ঠিত কংগ্রেসের এখন সভার পর নন্দিতা দাস ওলাই আছে এইদরে, কান্দি কান্দি ওলাই আছে নন্দিতা দাস। আসলতে কি হয়েছিল সভার ভিতর? কংগ্রেসের সভাত অবশেষত স্পষ্টীকরণ দিলে নন্দিতা দাসে। নন্দিতা দাসক হিমন্ত বিশ্বৰ চোৰাং চোৱা বুলি সন্দেহ কৰা হৈছিল। আমাৰ দুজন মাননীয় বিধায়ক, এই নন্দিতা দাস আৰু লাউৰিঘাটৰ এম এল এ, তেওঁলোকে যিটো স্পষ্টীকৰণ দিছিলে এইটোৰ ওপৰত আলোচনা হ'ল। আলোচনা হৈ তেওঁলোকে দিয়া স্পষ্টীকৰণত আমাৰ এ পি চি চিৰ প্ৰেচিডেণ্ট আছিলে আৰু আমাৰ এ আই চিৰ ছেক্ৰেটেৰী বসন্ত ছাত্ৰে ডাঙৰীয়া আছিলে আৰু আমাৰ চি এল পিৰ লিডাৰ, ডেপুটি লিডাৰ, আমি সব আছিলোঁ। তেওঁলোকৰ স্পষ্টীকৰণটো আলোচনা হয়, আলোচনা হৈ আমাৰ মিটিঙে মানে তাত ছেটিছফেকশ্যন প্ৰকাশ কৰে, ছেটিছফাইড হয়। গাদ্দাৰৰ কথা আৰু নাপাতে কংগ্ৰেছে। কংগ্ৰেছৰ বৈঠকত গাদ্দাৰৰ প্ৰসংগ অন্ত পেলোৱা হ'ল। আলটিমেটলি এইটো আৰু মিডিয়াত নাযায়, আমি গাদ্দাৰ কি আছে কি নাই আছে আমাৰ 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 দলৰ ফালৰ পৰা এইটো হেৰি হ'ব, এইটো কাৰণে এইটো লৈ মিডিয়াত কোৱাৰ কোনো কথা নহয়, এইটো কাৰণে এইটো লৈ পুলিচ। বিধানসভাত বিধায়কে কি কৰিলে? দলীয় নেতৃত্বক অৱগত কৰিলে বিধায়কে। বৈঠকখন আমাৰ বাজেট অধিৱেশনৰ পিছত এটা ভোজৰ আয়োজন কৰা হৈছিল আৰু এই ভোজলৈ আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক পৃথিৰা ছাঠে ডাঙৰীয়াক নিমন্ত্ৰণ জনোৱা হৈছিল। তাতে বিভিন্ন সময়ত আমাৰ দলৰ বিষয়ে বিভিন্ন আলোচনাও হয়, কিন্তু আমি বিধানসভাত কেনেকৈ শাসকীয় পক্ষৰ লগত আমাৰ মোকাবিলা কৰা হ'ল এই কথাখিনি কোৱা হ'ল। কিছু বিভিন্ন বিভ্ৰান্তিমূলক কেতবোৰ বক্তব্য আহিছিলে বিভিন্ন পক্ষৰ পৰা, সেই বিষয়ত আমি আমাৰ স্পষ্টীকৰণ দিলোঁ যে কেনেকৈ আমি ৰাজ্যপালৰ ভাষণৰ দিনা, বাজেটৰ সময়ত, জিৰ' আৱাৰ, এডজৰ্নমেশ্যন এইবিলাক দি পেলাই আমাৰ কাৰ্যখিনি কৰিলোঁ প্ৰথম কথা। দ্বিতীয় কথা, এতিয়া এটা কাৰ্যসূচী চলি আছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জনাব লাগে আদানীৰ কোম্পানীত 20,000 কোটি টকা কোন চেল কোম্পানীৰ পৰা আহিলে, এই কোম্পানীটোত চীন দেশৰ নাগৰিকৰ সম্পৰ্ক আছে নেকি, কাৰণ চীনৰ লগত ভাৰতৰ যি মিত্ৰতা, এই মিত্ৰতা বৰ বা বন্ধুত্বপূৰ্ণ এটা পৰিস্থিতি নাই। কংগ্ৰেছে এতিয়া নতুন ৰূপত যুঁজিব বিচাৰিছে, দলীয় শৃংখলা অটুট ৰাখিব বিচাৰিছে, সন্দেহ দুঃচিন্তাৰ পৰা আঁতৰি আহিব বিচাৰিছে ভূপেন বৰাৰ নেতৃত্বত প্ৰদেশ কংগ্ৰেছ, কিয়নো সন্মুখত আছে লোকসভাৰ নিৰ্বাচন। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।